ছাৰ, কথাবাৰ্তা ৰাজনীতি খণ্ডলৈ আপোনাক আকৌ স্বাগতম জনাইছোঁ। আজি যোৱাবাৰ আমি বিহুৰ সন্দৰ্ভত কিছু কথা পাতিছিলোঁ, এইবাৰো আমি বিহুৰ সন্দৰ্ভতে কিছু কথা আপোনাৰ লগত পাতিম। কিন্তু এইবাৰ অকল আপোনাৰ লগতে নাপাতিম, নিউজ লাইভৰ দৰ্শকসকলক মই এইখিনিতে জনাওঁ যে আজি আমাৰ মাজত হোমেন বৰগোহাঁই ছাৰৰ লগতে আৰু এগৰাকী বিশিষ্ট অতিথি আছে। তেখেত হোমেন বৰগোহাঁই ছাৰৰ মুখামুখি অনুষ্ঠানৰ যোগেদি সেই ব্যক্তিগৰাকীক অসমৰ মানুহে নতুন ৰূপত আৱিষ্কাৰ কৰিছিল। হয়, লোকসাহিত্যৰ এগৰাকী গৱেষক, পণ্ডিত তথা মৰাণ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অনিল শইকীয়া ছাৰ আমাৰ মাজত আছে। শইকীয়া ছাৰ, আপোনাকো মই স্বাগতম জনাইছোঁ। প্ৰণাম জনাইছোঁ গোটেই অসমবাসীক। হয় বৰগোহাঁই ছাৰ, বিহুৰ সন্দৰ্ভত যিখিনি কথা পাতিছিলোঁ, এখেতক আজি যিটো উদ্দেশ্য লৈ মই মাতি আনিছোঁ, মই আপোনাৰ মুখেদিয়েই নিউজ লাইভৰ দৰ্শকসকলক কোৱাব বিচাৰিছোঁ সেই কথাখিনি। ডক্টৰ শইকীয়া, আপুনি প্ৰায় এবছৰতকৈ বেছি সময় হ'ল বোধহয় আহি মুখামুখিত আপুনি বিহু গীতৰ বিষয়ে, বিহু নৃত্যৰ বিষয়ে, বিহু সংস্কৃতিৰ বিষয়ে আমি এটা প্ৰগ্ৰেম কৰিছিলোঁ। আপোনাৰ বিহু গীতৰ পৰিৱেশন বা তাৰ ব্যাখ্যা শুনি অসমৰ মানুহ অতিকৈ মুগ্ধ হৈছিল। কিন্তু মই এটা আজি বিহুৰ লগত সম্পৰ্কিত, কিন্তু ঠিক বিহুৰ লগত পোনপটীয়া সম্পৰ্ক নোহোৱা কথা এটা মোৰ মনলৈ আহিছে। বিহুৰ বতৰত গুৱাহাটীলৈ আপুনি আহিছে। গুৱাহাটীত মই যে অফিচলৈ যাওঁতে দেখোঁ মাই বিহু অফাৰ এয়াৰচেল, এনেকৈ বিভিন্ন ডাঙৰ ডাঙৰ ব্যৱসায়ী কোম্পানীবিলাকে বিহু নামত হোৰ্ডিং দিছে, প্ৰচাৰ চলাইছে, আৰু এওঁলোকৰ নিউজ লাইভৰ বাতৰিৰ পৰাই জানিব পাৰিছোঁ যে এইবাৰৰ বিহু সন্মিলনবিলাকৰ আটাইতকৈ ডাঙৰ পৃষ্ঠপোষক, বিহুতলীৰ পৃষ্ঠপোষক অসমৰ বা ভাৰতৰ ডাঙৰ ডাঙৰ ব্যৱসায়ী কোম্পানীবিলাক। এই কথাটো মোৰ অকণো মনঃপুত হোৱা নাই, সি মোৰ মনত অলপ আঘাত কৰিছে। সেই বিষয়ে মোৰ নিজস্ব মতামত আছে, তাৰ আগতে মই আপোনাৰ প্ৰতিক্ৰিয়া বা আপোনাৰ মতটো মই জানিব খুজিছোঁ। ছাৰ, এটা বিহু নামলৈ মনত পৰিছে, এনেকুৱা ঘটনা আগতে ঘটিছিলে। তেতিয়া আমাৰ মানুহে কৈছে কি, আয়ৈ পথাৰত মাটি নাই, গোহালিত গৰু নাই, ও লাগে তোক চাবৰ জি, অ মোকে ঐ বান্ধৈ তই নিব যে খুজিছ, ও বাপেৰক বন্ধ কহ দি। ঠিক কথা কৈছে, বাপেকক বন্ধকত দি বিহু কৰাৰ নিচিনাই ঘটনাটো হৈছে। মই এই প্ৰসংগত যিটো কথা মোৰ নিজৰ কথাটো ক'ব খুজিছোঁ, 2001 চনত মই অসম সাহিত্য সভাৰ সভাপতি হৈছিলোঁ। হৈয়ে মই ঘোষণা কৰিলোঁ যে অসমীয়া ভাষাত বিশ্বকোষ কৰিম, আৰু মই সেইটো ৰাইজৰ, চৰকাৰৰ ওচৰতো টকা নিবিচাৰোঁ, কাৰো পৰা টকা নিবিচাৰোঁ, ৰাইজৰ দান বৰঙণিৰে বিশ্বকোষ কৰিম। এইবুলি মই সভাপতিৰ ভাষণতেই ঘোষণা কৰিলোঁ। এনেতে এদিন গুৱাহাটীত মোৰ কাৰ্যালয়ত ফাঁচী বজাৰৰ এজন বিশিষ্ট মাৰোৱাৰী বন্ধু, তেওঁ মোৰ ওচৰলৈ আহিলে। আহি ক'লে, ছাৰ বিশ্বকোষ কৰিব শুনি খুব ভাল পাইছোঁ, কিমান খৰচ পৰিব? মই বোলো আটাইকেইটা খণ্ডত আমি যি আমি আমাৰ কাৰ্যকালত যিটো উলিয়াব পাৰিম প্ৰায় 60 লাখ টকা পৰিব। এতিয়া 60 লাখ টকা আপুনি কেনেকৈ তুলিব? মই বোলো শদিয়াৰ পৰা ধুবুৰীলৈ ঘূৰি ৰাইজৰ পৰা দান বৰঙণিলৈ সেইটো কৰিম। তেতিয়া তেওঁ ক'লে যে আপোনাক মাত্ৰ 60 লাখ টকা লাগিব, আপুনি তাৰ কাৰণে শদিয়াৰ পৰা ধুবুৰীলৈ কিয় ঘূৰি ফুৰিব লাগে? আমি যদি 20 জন মানুহে 5 লাখকৈ দিওঁ 60 হাজাৰ হ'ল, যদি 10 জনে যদি দিওঁ 6 লাখকৈ দিলে 60 হাজাৰ হৈ গ'ল, গতিকে মানে 5 জনে দিলে 12 লাখকৈ দিব লাগিব, 6 জনে হ'লে 10 লাখকৈ, তো আমি তাৰপৰা কাইলৈ আপোনাৰ টেবুলত টকাখিনি দি যামহি। এতিয়া মই তেওঁক ক'লোঁ যে আপোনাৰ এইটো অফাৰটোৰ কাৰণে খুব ধন্যবাদ দিছোঁ, কিন্তু যদি আপোনালোকৰ 60 লাখ টকা লৈ মই বিশ্বকোষ কৰোঁ, সেই বিশ্বকোষখন হ'ব আপোনালোকৰ বিশ্বকোষ, অৰ্থাৎ কেইজন ধনী মানুহে সেই বিশ্বকোষ উলিয়াই অসমৰ মানুহক দি দিছে। কিন্তু মই যদি গোটেই অসমখন ঘূৰি, শদিয়াৰ পৰা ধুবুৰীলৈকে ঘূৰি, যি 1 টকা দিব পাৰে 1 টকা দিব, যি 1 লাখ দিব পাৰে 1 লাখ দিব, তেনেকৈ যেতিয়া মই অসমৰ সকলো ৰাইজৰ পৰা ধন সংগ্ৰহ কৰি বিশ্বকোষ কৰিম, সেই বিশ্বকোষ হ'ব অসমৰ ৰাইজৰ সম্পত্তি। তদুপৰি সেই বিশ্বকোষৰ সমস্ত ব্যয়ভাৰৰ লগত তেওঁলোকে জড়িত থাকিব, প্ৰত্যেকৰে এটা অৰিহণা থাকিব, 1 টকাই হওক বা 1 লাখ টকাই হওক, তেওঁলোকে সেই বস্তু যিমান আপোন বুলি গ্ৰহণ কৰিব, 6 জন বা 10 জন ব্যৱসায়ীয়ে 1 লাখ 1 লাখ টকা দিলে অসমৰ ৰাইজে গমেই নাপাব, এইখন এটা ব্যৱসায়ী পাব্লিছাৰে লোৱা কিতাপৰ নিচিনা হ'ব। এতিয়া বিহুৰ ক্ষেত্ৰতো মই ভাবিছোঁ সেইটো, ইমান দিনেতো চহৰৰ বিহু ৰাইজৰ দান দক্ষিণাৰেই চলি আছিলে, কিন্তু এইবাৰ যে এইবোৰ বৃহৎ পুঁজিপতিৰ দলে, ব্যৱসায়ী কোম্পানীয়ে বিহুখন কিনি পেলালে, আপোনাৰ বিহু গীতত কোৱাৰ নিচিনা, বাপেকক বন্ধকত দি বিহু কৰাৰ নিচিনা হ'ল এই কথাটো, যে আপুনি বিহু গীতৰ মাজেদি কৈ দিলে, নীতিমণি তোমাৰ কেনেকুৱা, তোমাৰ কি ভাৱ হয়, এইটো উচিত হৈছে বুলি তুমি ভাবানে? প্ৰথম কথা হ'ল যে পোনপটীয়াকৈ মই উত্তৰ দিলে মোৰ এইটো বেয়া লাগে, সঁচা কথা। দ্বিতীয় কথাটো ছাৰ, তাৰ লগে লগে বেয়া লগাৰ আমি কাৰণখিনিও চাব লাগিব, যে
আগৰ সময় আৰু এতিয়াৰ সময়ৰ আমি গোটেই পৰিৱেশটো চাব লাগিব। ধৰক গুৱাহাটীত এতিয়া ইমানবিলাক বিহু হয়, চানমাৰী, শিলপুখুৰী। মোৰ কথাটো, মোৰ মূল প্ৰশ্নটো তুমি এৰাই গৈ কি বাকীবোৰ কথা, তুমি যিটো প্ৰসংগ উলিয়াইছা সেইটো বাৰ দিন আলোচনা কৰি থাকিব পাৰি। মোৰ কথাটো এটা নৈতিক প্ৰশ্ন যে আমি বিহু কোনোদিনে এনেকৈ ব্যৱসায়িক গোষ্ঠীৰ টকা গতিকে বাকীখিনি তাৰ ব্যাখ্যা মানে উকিলে যেনেকৈ মানে এজন বিপক্ষেও ওকালতি কৰিব পাৰে, সপক্ষেও কৰিব পাৰে, তুমি যিটো প্ৰসংগ উলিয়াবা তাৰ বিপক্ষেও মোৰ ক'বলগীয়া আছে। এইটো বিতৰ্কৰ বিষয় নহয়, এইটো এটা জাতীয় অনুভূতিৰ বিষয়, জাতীয় বিবেকৰ বিষয়। বাৰু যি হওক, এতিয়া আমি আচল কথালৈ আহোঁ। এতিয়া মই এনেকৈ আৰম্ভ কৰিব খুজিছোঁ ডক্টৰ শইকীয়া, আপুনি ধৰি লওক বেইজিঙত বা ৱাৰ্চত বা ফ্ৰান্স ছান ফ্ৰান্সিস্কোত এখন আন্তৰ্জাতিক লোকসংগীত মহোৎসৱ হৈছে, তালৈ অসমৰ এটা বিহুৱা দলৰ নেতৃত্ব লৈ আপুনি তালৈ গৈছে, যে আপোনাক তাত কোৱা হ'ল যে অসমীয়া বিহু সাহিত্য, বিহুগীত এটা অতি অনুপম বস্তু, অতি চহকী সম্পদ, কিন্তু তাৰ পৰা বাছি বাছি আপুনি এনেকুৱা চাৰিটা বা পাঁচটা বিহুগীত গাব পাৰেনে যিকেইটা বিহুগীতৰ বিশ্বজনীন আবেদন আছে আৰু একে সময়তে সি চহা নিৰক্ষৰ কবিয়ে ৰচনা কৰা বিহুগীতৰ ভিতৰত আটাইতকৈ কবিত্বময় বিহুগীত হ'ব সেইকেইটা, এনেকুৱা কেইটামান বিহুগীত আপুনি আপুনি কল্পনা কৰি লওক যে আপুনি ইয়াত নাই, আজি ৱাৰ্চ বা বেইজিঙত পেৰিছত আন্তৰ্জাতিক লোকসংগীত মহোৎসৱত আছে। মই বিশ্ববাসীক ক'ম যে বিহুত আমাৰ সকলো আছে, আমাৰ বিহুত প্ৰাৰ্থনা আছে, বিহুত ইতিহাস আছে, বিহুত প্ৰেম আছে, মিলন আছে, বিষাদ আছে, আৰু গোটেইখিনি আছে, প্ৰেম আশীৰ্বাদ আছে। তেতিয়া মই প্ৰাৰ্থনা কোনটো কৰিম? প্ৰাৰ্থনা কৰিম এইটো, হে প্ৰথমে প্ৰণাম আই সৰে সত্যই অ দ্বিতীয় প্ৰণাম হৰি, সবে ক'ব লাগে অ দ্বিতীয় প্ৰণাম হৰি, তৃতীয় প্ৰণাম ঘৰৰে গৃহস্থ ধৰি যাওঁ নামৰে গুৰি। এইটো আমাৰ প্ৰাৰ্থনা বা আমি যোজনা বুলি কৈছোঁ, অনুপম প্ৰাৰ্থনা। কিন্তু আমি যেতিয়া আমাৰ ইতিহাস যে এই প্ৰাৰ্থনাটো যেতিয়া ৰজাৰ ঘৰলৈ গ'ল, তেতিয়া ৰজাৰ ঘৰত কি বুলি কৰিলে আমি বিশ্ববাসীক ক'ম যে স্বৰ্গদেউলালে বাচৰাৰ মুখলৈ অ দুলিয়াই পাতিলে দোলা, দুলিয়াই পাতিলে দোলা, কানত জিলিকিলে নৰাৰ গামে নৰাৰ গামে খাৰু গামে ফাৰে অ গাতে গোমে চেঙৰ চোলা। এইটো কিহত কৰিব? এইটো আমাৰ ইতিহাস, ইতিহাস। বা আমি গাম গুমগুমাই আহিলে কোম্পানী জাহাজো গাব পাৰোঁ, বা দেশত গুমগুমাই কোম্পানী জাহাজ পিছৰ যুগত আহিলে তাৰপিছতে কম যে আমাৰ ইয়াত বৈচিত্ৰময় প্ৰাৰ্থনা গ'ল, ইতিহাস গ'ল, বৈচিত্ৰময় সুৰ আছে, কল্পনা আছে, প্ৰেম আছে। কেনেকুৱা প্ৰেম? প্ৰেমটো এনেকুৱা যে ফেণ্টাচি এটা কল্পনা কৰিছে, হা তুমি বয়ে যোৱা হাই হাই হায় মোৰ নিজৰা, অহ মোৰ নিজৰা, প্ৰেমৰ সৰু সূতাৰে, প্ৰেমৰ সৰু সূতাৰে মনে নো গঢ়াই যোৱা মাকো। কিমান ডাঙৰ কল্পনা! ল'ৰাটো কি কৰিব? এতিয়া ল'ৰাটোৱে কৈছে সি চৰাই হৈ যাব সেই তাঁতশালখনলে। সি কৈছে এ চৰাই ৰূপে ধৰি হাই হাই আয়ে মোৰ নিজৰা, কান্দি কৈছেগে অহ মোৰ নিজৰা, তোমাৰ নতা তৰশালত, তোমাৰ নতা তৰশালত সদায় গৈ ধেমালি কৰো। ধেমালি কৰাৰ কথা কৈছে, কৈছে আকৌ প্ৰেমত কৈছে কথা আছে, ধেমালি কথাও আছে। ল'ৰাটোৱে কৈছে যে তোৰ ঘৰলৈ মই সদায় গৈ আছিলোঁ। সেইটোৱে কৈছে যে হাবিৰ লতা পাতে বাটি ভেটিলে, বেলিয়ে মেলিলে ঠেং, কি অপূৰ্ব কল্প, বেলিয়ে মেলিলে ঠেং, কি মধুৰ কল্পনা নহয়। কিন্তু তোমাৰ ঘৰলৈ মই যাব খুজিছিলোঁ, কোনোবাই বাটত জেং দিলে। ছোৱালীজনী কৈছে তই মোক ঠগিছ খুজিছ? নাই নাই, মোক জুখি চাইছ, যদি তই জুখি চাইছ তেতিয়াহ'লে তই কওঁ, শুন, তই সদায় যে মোৰ ঘৰলৈ আহিছিলি, তই যে আহ আহ তই পিলিঙা মোৰ ঘৰলৈ যাৱ, তই পিলিঙা বাটত মৰে দুবৰি বন, এতিয়া যে পিলিঙা তই নিব নোৱাৰ বুলি কৈছ, কেলেই মোৰ মনটো ভাঙিছিলি সেইটো কথাটো। আকৌ এইটো প্ৰেম, প্ৰেম তই জোকাবও পাৰে, হয়তো ল'ৰাটোও জুখিও চাব পাৰে। তাৰপিছত কৈছে সুৰৰ বৈশিষ্ট্যৰ কথা কম বেইজিঙৰ মানুহ, আপুনি প্ৰেমৰ এইটো কিয় গাই নুশুনালে? পিলিঙা ডেকাটোৰ কথা এইটো বাৰু গাই শুনাম, গাই শুনালে সময়টো বেছি যায়। মই এই বিহু নাম কেইটা, মই গাই শুনাম, অনেক বিহু নাম গাই শুনাম।
অনেক আছে যে কলিয়া বরতে মলিয়া পথারত হলিয়া মতা মোহ বাল গাব জাকয়া ছোৱালী যাই উকি মারি তুমি বলে উলটি চালো ছাৰ এইটো কম যে কি কাব্যিকতা আছে ইয়াতে ছোৱালীজনী একো ল'ৰাটোক ককায়েকক ভাল পায় এতিয়া মানে কৈছে কি আমলে বুলি মাৰ পুৰুষক পৰমতি কি বুলি তেতেলি সৰ আৰু কৈছে যে মণি জোঁৱাই বুলি দিওঁ পাতি পাৰি তই কি বুলি চুপতি কৰ আকৌ কেতিয়াবা কৈছে এনেকুৱা যে ৰাতি ৰাতি কৰি কাটো সৰু সূতা কাটি সৰু সূতা ধনলৈ বিহুৱান বওঁ গাতে গা লগাই নাযায়বি চেনাইও সমন্ধত বৈ ৰাহ গতিকে চুপতি কৈছে তোৰ ভায়েকে ককায়েক ভাল পাওঁ এইটো কথা আপুনি সুৰৰ কথাটো ক'ব বিচাৰিছিলে এতিয়া সুৰৰ বৈশিষ্ট্যৰ কথা যেতিয়া আমি কওঁ যে আমি যে আমাৰ ইয়াত বৈচিত্ৰময় সুৰ আছে কেনেকুৱা সুৰ হ'ব পাৰে কৈছে সেয়া কোৱাইটি ন কছাৰি না জিৰাৰে ডাব কটাৰী নে কাটিলেও কাটিবৰ মনে আইটি চাপৰ মুক্তি কটকটাই দি আমুক দি বৰুৰেহে জিলালো জাহাজতে পাহৰি গলো আইটি কখ কাগজতে লিখিত তোৰ এনু কেই বছৰ হ'ল